তো আমি আজি আলোচনা কৰিম দুটা শব্দৰ বিষয়ে। তো এই শব্দ দুটা অলপ কনফিউজিং। এটা হৈছে ষ্টিল, STILL, আৰু এটা হৈছে TILL, তিল। তো এই দুটা শব্দ একে নহয়, কিন্তু কথা হ'ল কি, মই দেখা পাওঁ বহুত ক্ষেত্ৰত কি হয়, কিছুমানে কৈ দিয়ে যে ষ্টিল নাও, এনেকুৱা ধৰণে কয়, যিটো আচলতে শুদ্ধ নহয়। কথাটো হ'ল যে মই বুজাই দিছোঁ, ষ্টিল মানে হৈছে এতিয়াও, ষ্টিল মানে হৈছে এতিয়াও, আৰু তিল, তিল মানে হৈছে লৈ, লৈকে নাইবা পৰ্যন্ত। সবিশেষ মই কৈ আছোঁ। তো প্ৰথমতে মই ষ্টিলৰ কথাটো ক'ম। তো ষ্টিল মানে হৈছে এতিয়াও। তো এতিয়াও অৰ্থত আমি ষ্টিল কেনেকৈ ব্যৱহাৰ কৰোঁ, ফৰ এক্সাম্পল, সি শুই আছে, হি ইজ স্লিপিং। কিন্তু মই যদি কওঁ যে সি এতিয়াও শুই আছে, চেণ্টেন্সটো হ'বগৈ হি ইজ ষ্টিল স্লিপিং। তো এতিয়াও বুজাবলৈ আমি ষ্টিল ব্যৱহাৰ কৰিম ইয়াত। মই বেলেগ কথা আৰু ক'ব পাৰোঁ যে মোৰ মনত আছে, আই ৰিমেম্বাৰ। কিন্তু মই যদি কওঁ যে মোৰ এতিয়াও মনত আছে, মই ক'ম যে আই ষ্টিল ৰিমেম্বাৰ। তুমি মোক এখন কিতাপ দিছিলা, কিতাপখন এতিয়াও মোৰ লগত আছে। তো কিতাপখন মোৰ লগত আছে, আই হেভ দ্য বুক উইথ মি। কিন্তু মই যদি কওঁ যে কিতাপখন এতিয়াও মোৰ লগত আছে, তো এতিয়াও বুজাবলৈ আমি ক'ম যে দ্য বুক ইজ ষ্টিল উইথ মি। তো এইটো হ'ল ষ্টিলৰ কথা। কিন্তু তিল, তিল মানে হৈছে লৈ, লৈকে নাইবা পৰ্যন্ত। তো তিলৰ ব্যৱহাৰটো কেনেকৈ হয়, এটা কথা মনত ৰাখিব লাগিব যে তিলটো আমি কিন্তু যদিও লৈ, লৈকে নাইবা পৰ্যন্ত বুলি কৈছোঁ, কিন্তু মই যদি কওঁ যে ডিব্ৰুগড়লৈকে, তাত তিল ডিব্ৰুগড়, ডিব্ৰুগড়, তিল তিনিচুকীয়া, তিল ধুবুৰী, এনেকুৱা নহ'ব কিন্তু। তো তিলৰ ইউজটো কি হয়, তিল ব্যৱহাৰ হয় সময়ৰ ক্ষেত্ৰত, সময়ৰ ক্ষেত্ৰতহে তিলৰ ব্যৱহাৰ হয়, সময়ৰ ক্ষেত্ৰত লৈ, লৈকে নাইবা পৰ্যন্ত। একে কথা যে সি বৰষুণ দি আছে, দি আছিল, ইট ৱাজ ৰেইনিং, তো ইট ৱাজ ৰেইনিং টিল 9:30, 9:30লৈকে বৰষুণ দি আছিলে, 9:30লৈকে ক'ব পাৰে, কিছুমানে কয় যে 9:30লৈ, কিছুমানে 9:30 পৰ্যন্ত, যেনেকৈ নকয় একেটা মিনিঙে হৈ গৈ পেলাই। গতিকে এইটো মনত ৰাখিবা যে সময়ৰ ক্ষেত্ৰতহে আমি তিল ব্যৱহাৰ কৰোঁ, TILL, যাৰ অৰ্থটো হৈছে লৈ, লৈকে নাইবা পৰ্যন্ত। মই কিছুমান এক্সাম্পল দিব পাৰোঁ ইয়াতে, যেনেকৈ এইমাত্ৰ ক'লোৱেই যে বৰষুণ দি আছিল, ইট ৱাজ ৰেইনিং, তো 9:30লৈকে বৰষুণ দি আছিল, ইট ৱাজ ৰেইনিং টিল 9:30। যে মই ইয়াত থাকিম, আই উইল ষ্টে হিয়াৰ, তো মই ইয়াত ইভিনিঙলৈকে থাকিম, আই উইল ষ্টে হিয়াৰ টিল ইভিনিং, এনেকুৱা হ'ব পাৰে। মই দেলহিত আছিলোঁ, আই ৱাজ ইন দেলহি। কিন্তু মই যদি কওঁ যে মই 1980লৈকে দেলহিত আছিলোঁ, মোৰ বয়সত কৈছোঁ, তো আই ৱাজ ইন দেলহি টিল 1980। তো তিলটো বিভিন্ন, আৰু মই কিছুমান, মই বেছি চেণ্টেন্স নকওঁ, মই জাষ্ট দেখুৱাই দিছোঁ কেনেকৈ হ'ব পাৰে। মনত ৰাখিবা যে টিল মৰ্ণিং, টিল ইভিনিং, টিল নাইট, টিল ইষ্টাৰডে, টিল টুডে, টিল টুমৰো। তো ইয়াত কোনো ভূত ভৱিষ্যত বুলি কথা নাই, আমি চবতে ইউজ কৰিব পাৰোঁ টিলটো। টিল 1947, টিল 2022, টিল 2035, কোনো প্ৰব্লেম নাই। টিল বিহু, টিল পূজা, টিল হিজ মেৰেজ, টিল হিজ বাৰ্থ, চবতে ইউজ হ'ব পাৰে টিলটো। কিন্তু মনত ৰাখিবা যে সময়ৰ ক্ষেত্ৰত, সময় মানে মই ঘড়ীৰ সময় নাইবা কেলেণ্ডাৰৰ সময় কোৱা নাই, কোনোবা এটা অকেজন, যেনেকৈ তিল বিহু, বিহুলৈকে, তাতো হ'ব পাৰে তিল। তো এই বস্তুটোত আমি কনফিউজন কৰিব নালাগে, আমি আচলতে মনত ৰাখিব লাগিব যে ষ্টিল যদি কওঁ, ষ্টিল মানে হৈছে এতিয়াও, কিন্তু তিল মানে হৈছে লৈ, লৈকে নাইবা পৰ্যন্ত, যিটো কেৱল সময়ৰ ক্ষেত্ৰতহে ব্যৱহাৰ হয়। তো মই ভাবোঁ ভিডিঅ'টো ভাল পাইছা শুনি পেলাই। আজিলৈ ইমানেই, পুনৰ লগ পাম, থেংক ইউ।